তো আমি আলোচনা করিম প্রফিট এন্ড লসের উপর, মেইনলি ম্যাথমেটিক্স ম্যাথমেটিক্সের উপর আজির লাইভ সেশনটা আমি লম। আর আমি আরম্ভ করিম প্রফিট এন্ড লসের উপর। আহক তেতিয়াহলে আমি সকলে আগবাড়ি আহো। প্রফিট এন্ড লস, হ্যালো, ইয়ার আহি আছে, লাহে লাহে আহি থাকিব। আমি আজি 6 বজাৰ লগে লগে আৰম্ভ কৰিছোঁ, নহ'লে ক্লাছটো সম্পূৰ্ণ নহয় গৈ শেষত গৈ মানে কি অলপ অলপ ৰৈ যায়, সেইকাৰণে আজি আমি অলপ সোনকালে আৰম্ভ কৰিছোঁ। আহক তেতিয়াহ'লে আমি প্ৰথম অংকটো, আমি আগবাঢ়ি যাওঁ প্ৰথম অংকটোলৈ। মন কৰিব প্ৰফিট আৰু লষ্ট আমি যেতিয়াই কৰিম, অংক কৰাৰ আগতে আমি থিয়ৰি অলপমান চাই লওঁ, প্ৰফিট আৰু লষ্ট আমি যেতিয়াই কৰিম তেতিয়াই কিন্তু আমাক সদায় 2-3টামান বস্তু মনত ৰাখিব লাগিব। প্ৰথমতে আমি মনত ৰাখিব লাগিব কি, কিনা দাম। কিনা দামটো আমাক সদায় লাগিব, আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু কিনা দাম। কাৰণ আমি যেতিয়া, গুড ইভিনিং এভৰিবডি, হা গুড, আমি যেতিয়া পাৰ্চেণ্টেজ উলিয়াম, কিহৰ পাৰ্চেণ্টেজ, প্ৰফিট পাৰ্চেণ্টেজ আৰু লষ্ট পাৰ্চেণ্টেজ, আমি সদায় কিনা দামৰ ওপৰত ভিত্তি কৰিহে উলিয়াম। কিহৰ ওপৰত ভিত্তি কৰি উলিয়াম, সদায় আমি কিনা দামৰ ওপৰত ভিত্তি কৰিহে প্ৰফিট পাৰ্চেণ্টেজ আৰু লষ্ট পাৰ্চেণ্টেজ উলিয়াম। সেইকাৰণে কিনা দামটো আটাইতকৈ গুৰুত্বপূৰ্ণ। যদি আমাক কুৱেশ্যনটোত কিনা দাম দিয়া থাকে তেতিয়াহ'লে আমি কিনা দাম দিয়া থাকিলে ভাল কথা, আৰু যদি দিয়া নাথাকে তেতিয়াহ'লে আমি সদায় কিনা দামটো ক'ৰবাৰ পৰা ক'ৰবাৰ পৰা হ'লেও আমি উলিয়াবলৈ যত্ন কৰিম, হয়নে? সেইটো হ'ল কিনা দাম। আৰু আৰু আমাক কি লাগিব, বেচা দাম। বেচা দাম, কিনা দাম আৰু বেচা দাম। বেচা দামটো হ'লে এই দুটা যদি আমি পাওঁ তেতিয়াহ'লে আমি কি পাম, প্ৰফিট আৰু লছ বিচাৰি পাম। যদি কিনা দামৰ পৰা যদি আমি বেচা দামটো বিয়োগ কৰি দিওঁ, কিনা দামৰ বেচা দাম যদি বিয়োগ কৰি দিওঁ তেতিয়াহ'লে আমি কি পাম, লছ, হয়নে? আৰু বেচা দামৰ পৰা যদি আমি কিনা দামটো যদি বিয়োগ কৰি দিওঁ আমি কি পাম, লাভ। বেচা দামৰ পৰা কিনা দাম বিয়োগ কৰি দিলে লাভ, কিনা দামৰ পৰা বেচা দাম বিয়োগ কৰি দিলে আমি পাম কি, সদায় লোকচান। এইখিনিয়ে কথা, এইখিনিয়ে কথা। আৰু এটা বস্তু আছে ইয়াতে পৰৱৰ্তী পৰ্যায়ত, আৰু এটা আহিব, কি বস্তু আহিব আমাৰ, লিখিত মূল্য, লিখা দাম। এইবাৰ চাউণ্ডটো আহিছে না অলপ, হেল্ল', এইবাৰ চাউণ্ডৰ প্ৰব্লেমটো ঠিক হৈছে না? এতিয়াও কেৰেকেল কৰি আছে নেকি? আচ্ছা ঠিক আছে, থেংক ইউ। চ' কিনা দাম আৰু বেচা দাম, মানে আমি এইখিনি বস্তু গম পালোঁ, লিখিত মূল্য, লিখিত মূল্য এটা অতিৰিক্ত বস্তু আমাক প্ৰয়োজন, প্ৰয়োজন হ'ব কেতিয়া লাগিব লিখিত মূল্যটো, যেতিয়া আহিব কি, ৰেহাই বা ডিস্কাউণ্ট, ডিস্কাউণ্ট যেতিয়া আহিব লিখিত মূল্য আমাৰ ট্ৰেকত আহি যাব। ডিস্কাউণ্টবোৰ সদায় কিহৰ ওপৰত দিয়া হয়, এই লিখিত মূল্যৰ ওপৰত ভিত্তি কৰি ডিস্কাউণ্ট দিয়া হয়, এইটো কথা মন কৰিব। গতিকে আমি কি কেইটা কথা গম পালোঁ, আমি কেইটা কথা গম পালোঁ, আমি গম পালোঁ যে কিনা দাম
বেচা দাম, লাভ, লোকসান, লিখিত মূল্য আৰু ৰেহাই, এইকেইটা বস্তু আমি ইতিমধ্যে গম পাই গলোঁ। চ' আমি এতিয়া ইয়াৰ পৰা অংক কৰিম। আহক তেতিয়াহ'লে আমি প্ৰথম অংকটোলৈ আগবাঢ়ি যাওঁ। মন কৰিব আমাক কিন্তু পৰীক্ষাত একেবাৰে সহজ সহজ একেবাৰে সৰু লাভ উলিওৱা লোকচান উলিওৱা, লাভৰ পৰিমাণ কিমান লোকচানৰ পৰিমাণ কিমান এনেকুৱা ধৰণৰ অংক একেবাৰে সহজ হওক সৰু সৰু অংক আমাক নিদিয়ে। হা, তো আমি কৰিম কি অলপ কঠিনবোৰহে চাম যিবোৰ আমাক পৰীক্ষাত অহাৰ সম্ভাৱনা আছে। চ' সেইবোৰ অংকহে আমি চাম। আহক আমি চাই লওঁ তেতিয়াহ'লে কি আছে। প্ৰথম কথা এটা অংক আমি প্ৰথমতে চাই লওঁ। মই ইংলিছত কৈ দিম হা, মই ইংলিছত কৈ দিম, টেনশ্যন নল'বা। 240 টকাত বিক্ৰী কৰিলে এটা বস্তুত 10% লোকচান হয়। কি কৈছে আমাক? 240 টকাত বিক্ৰী কৰিলে এটা বস্তুৰ 10% লোকচান হয়। 240 টকাত বিক্ৰী কৰিলে এটা বস্তু 10% লোকচান হয়। নেক্সট আমাক কি কৈছে আৰু কুৱেশ্যনটোত, কিমান টকাত বিক্ৰী কৰিলে 20% লাভ হ'ব? কিমান টকাত বিক্ৰী কৰিলে 20% লাভ হ'ব? এইটো আমাক প্ৰশ্ন দিয়া আছে। ইয়াৰ আমাক অপশ্যন দি দি অপশ্যন দিয়া আছে। অপশ্যন কি দিয়া আছে আমাক? 264 এতে দিয়া আছে, 288, 300, 320, এইখিনি অপশ্যন দিয়া আছে। এতিয়া কথাটো হ'ল আমাক শুদ্ধ উত্তৰটো উলিয়াব লাগে। মন কৰা এতিয়া আপোনালোকে পৰীক্ষা দি আছে, লক্ষ্য কৰিব এইখিনি কথা, পৰীক্ষা দি আছে। এইখিনিতে এটা কথা কৈ লওঁ, যদি কোনোবাৰ ভিডিঅ'টো যদি কোনোবাৰ ব্লাৰ হৈ আছে, ক্লিয়াৰ হোৱা নাই, তেতিয়াহ'লে প্ৰত্যেকে নিজৰ নিজৰ ইউটিউবৰ ছেটিঙত গৈ নিজৰ ভিডিঅ' কোৱালিটিৰ যিটো ছেটিং, সেই ছেটিংটো বঢ়াই লওক, ভিডিঅ' কোৱালিটিটো বঢ়াই লওক। 360 পিক্সেল হৈ আছে যদি 720 কৰি লওক, তেতিয়া ক্লিয়াৰ আহি যাব। তো ঠিক আছে, আমি নেক্সট অংকলৈ আগবাঢ়ি অংকটোলৈ আমি আগবাঢ়িছোঁ। মন কৰিব আপোনালোকে এতিয়া পৰীক্ষা দি আছে বুলি ভাবি লওক, যদি পৰীক্ষা দি থকা সময়ত এই অংকটো আহে আমি কেনেদৰে কৰিম? আমাক পৰীক্ষা দি থকাৰ সময়ত এই অংকটো কৰিবলৈ আমাক মাত্ৰ আধা মিনিট মানে আমাৰ সময় থাকিব। আহক আমি ক'ৰ পৰা কৰিম অংকটো আৰম্ভ কৰি, ইয়াত 2% দিয়া আছে, 10%, 20%, 2% দিয়া আছে। আমি পাৰ্চেণ্টেজ দিয়াৰ পৰাই অংকটো কৰিবলৈ আগবাঢ়ি যাওঁ। চাবা প্ৰথমটোত দিয়া আছে আমাক 10%, হা 10% দিয়া আছে। এই 10%টো কি বস্তু, কি বস্তু দিয়া আছে? 10% আমাক লোকচান। লোকচান মানে কি হ'ব, কিনা দামৰ পৰা মাইনাছ হৈ যাব লাগিব না। আমাক কি উলিয়াব পাৰিছে, বিক্ৰী কৰাৰ কথা কৈছে না, 240 টকাত বিক্ৰী কৰিছে, বিক্ৰী টাইম দিয়া আছে। 10% লোকচান মানে কি, 10/100, 10% লোকচান মানে 10/100, ঠিক আছে। এতিয়া আমি কি কৰিম, 100 টকা, এই 100 টকাটো আমাৰ কিনা দাম আৰু এই 10 টকাটো লোকচান, তেতিয়াহ'লে বিক্ৰী দাম কিমান হ'ব? বিয়োগ কৰিলে 100ৰ পৰা 10 টকাটো বিয়োগ কৰিলে বিক্ৰী দাম কিমান হ'ব? 90 টকা, হয়নে? 90 টকা মানে আমাক কিমান দিয়া আছে, 90 মানে কিমান দিয়া আছে, 240, 240 দিয়া আছে। 90 মানে 240 আমাক দিয়া আছে, এইখিনি আমি ধৰি ল'লোঁ। এতিয়া 1 মানে কিমান হ'ব, 240/90, এইখিনি আমি থৈ দিলোঁ। নেক্সট পৰৱৰ্তী ষ্টেটমেণ্টলৈ আহোঁ। আমি কি দিছে, 20% দিছে আমাৰ নেক্সট পাৰ্চেণ্টেজটো। 20% কি বস্তু দিছে এইবাৰ, লাভ। লাভ হ'লে বেচা দাম কি হ'ব, কিনা দামৰ লগত যোগ হ'ব। আহক আমি যোগ কৰোঁ তেতিয়াহ'লে, 20% মানে 20/100, এইবাৰ কি হ'ব, বেচা দাম উলিয়াব লাগিলে যোগ হ'ব। 20 আৰু 100 আৰু 20 কিমান হ'ব, 120,
20 হব হয় না এই 120 মানে আমাক কিমান লাগে এতিয়া আমি এক মানে পাইছো 240 120 মানে কিমান হব 240 ইনটু 120 ডিভাইডেড বাই 90 আমি এই 0 এই 0 কাটি দিব হয় না এতিয়া 9 কাটি দিলো 3 রে 3 বার 12 কাটি দিলো 3 রে 4 বার 3 রে 24 কাটি দিলো 8 এই 0 টো উপর আহি যাব কিমান হল 8 4 গুণ 32 হৈ গল বুঝি পাইছ নে কি করিছো মাত্র পার্সেন্টেজৰ পৰা উলিয়াইছো মাত্র পার্সেন্টেজ ইউজ কৰিছো আমি পার্সেন্টেজ কেটা ইউজ কৰিছো আৰু পার্সেন্টেজ আমি কি কৰিছো ভগ্নাংক প্ৰকাশ কৰিছো পার্সেন্টেজটো ভগ্নাংক লৈ প্ৰকাশ কৰিছো আৰু ভগ্নাংকৰ পৰাই আমি উলিয়াই লৈছো এই ভগ্নাংকটো মানে কি বুজিছো আমি যে এই তলৰ 100 টো হল আমাৰ কিনা দাম ওপৰতটো আমাৰ কি পার্সেন্টেজটো কি দিয়া আছে প্ৰথমটো লক্ষা তো লক্ষা আমি ইয়াৰ পৰা কি দিয়া আছে আমাৰ অপচনত কোৱেশ্চনত বিক্ৰী দাম দিয়া আছে হয় না বিক্ৰী দাম গতিকে আমি কি কৰিছো বিক্ৰী দাম উলিয়াই লৈছো 90 টকা কিন্তু আমাৰ কোৱেশ্চনত দিছে কিমান বিক্ৰী দামটো 240 টকা মানে 90 মানে 240 এক মানে আমি উলিয়াই লৈছো এক মানে আমি উলিয়াই লৈছো নেক্সট আমি 20% প্ৰফিটৰ পৰা উলিয়াইছো এবাৰ 120 আমাৰ কি বিক্ৰী দাম ইয়াৰ পৰা আমি উলিয়াই লৈছো এবাৰ টোটেল বিক্ৰী দামটো উলাইছে হয় না কিমান হৈছে 320 টকা বুঝি পাইছে নিশ্চয় যদি বুঝি পাইছে লাইক এটা মারি দিও মই কৈছো যদি ভিডিও কোয়ালিটি ভালে না থাকে কারবার তেতিয়া হলো নিজর সেটিং ত গৈ প্রত্যেকে নিজর সেটিং ত গৈ ভিডিওর কোয়ালিটি তো বঢ়াই লবা ইউটিউবৰ সেটিং ত গৈ নিজর ভিডিও কোয়ালিটি তো বঢ়াই লবা তেতিয়া ক্লিয়ার হৈ যাব এটি বুঝি পাইছে তেতিয়া আমি নেক্সট প্রশ্ন দি রাখব একে ধরনের প্রশ্ন আমি করিম যাতে কনসেপ্ট ক্লিয়ার হৈ যায় আজিৰ পৰা আমি এনেকুৱা ধৰণৰ কোন নেক্সট অংকটো বুজি লোৱা নেক্সট অংকটো আমি একে ধৰণৰ অংক কৰিম নেক্সট অংক একেটা অংক বুজাই থাকিলে আমনি লাগিব সো আমি নেক্সট একে ধৰণৰ অংক কৰিম যেতিয়া বুজি লবা দেই সেই কাৰণে আমি একে ধৰণৰ এক্সাম্পল বেছিকৈ আনিছো এটাতকৈ বেছিকৈ আনিছো যাতে কি হয় বুজি পোৱাত কাৰো অসুবিধা নহয় বুজি পোৱাৰ কাৰণে যাতে আমি যথেষ্টখিনি সময় পাওঁ হা ঠিক আছে নেক্সটটো এজন মানুহে এটা বস্তু 20% লাভত বিক্রি কৰিব বিচাৰিছিল এজন মানুহে এটা বস্তু 20% লাভত বিক্রি কৰিব বিচাৰিছিল হা পিছত তেওঁ বস্তুটো 480 টকাত টকাত 20% লোকচানত বিক্ৰী কৰিলে আর 80 টাকা 20% লোকসানত বিক্রি করিব বিক্রি করিলে এতিয়া আমাক হদিছে কি প্রথমতে তেও ইমান দাম বিক্রি করিব বিচাৰিছে এটো প্রশ্ন এজন মানুহে এটা বস্তু 20% লাভত বিক্ৰী কৰিছিল বিক্ৰী কৰিব বিচাৰিছিল একচুৱেলি পিছত তেওঁ বস্তুটো 480 টকাত 20% লোকচানত বিক্ৰী কৰিলে প্ৰথমতে তেওঁ কিমান দামত বিক্ৰী কৰিব বিচাৰিছে এই বস্তুটো আমি কৰিব লাগে আগৰটোৰ দৰে একেই অংক আগৰটোতো আমাক কি কৈছিলে ইমান পাৰ্চেণ্ট লোকচানত বিক্ৰী কৰিছিলে বেচা দাম ইমান টকা হওঁতে ইমান পাৰ্চেণ্ট লাভত বিক্ৰী কৰিলে কিমান টকাত বিক্ৰী কৰিব লাগে হা চ' এইটোৱে সেইটোৱে চেম অংক আহিছে হ্যাঁ ইয়াতো দুটা পার্সেন্টেজ দিয়া আছে প্রথম পার্সেন্টেজটো আমার কি দিয়া আছে 20% লাভ আর এটা দিয়েছে 20% লোকসানত আমার বেচার অংশ দিয়া আছে সো আমি দ্বিতীয় ত্রুপুর আরম্ভ করি হ্যাঁ
আমি দুই নম্বরটোৰ পৰা আৰম্ভ কৰিম। ওয়েট প্লিজ, আমি দুই নম্বরটোৰ পৰা আৰম্ভ কৰিম। কি কৈছে আমাক? এই 20% আমাক কি দিছে? লোকসান। লোকসান হলে কি হব? মাইনাস হব। মন কৰক এইখিনি কথা ভালদৰে মন কৰক। 20% লোকসান, লোকসান মানে মাইনাস হব। আমি এই পাৰ্চেণ্টেজটো ভগ্নাংশ কৰি দিম। 20/100, 20/100। যদি দুয়োফালে শূন্য থাকে আমি শূন্যবিলাক কাটি দিব পাৰিম, সেইটো আমাৰ কথা। যদি শূন্য নাথাকে একফালে আমি কাটি নিদিওঁ। ঠিক আছে, ইয়াত দুয়োফালে শূন্য আছে যিহেতু পৰৱৰ্তী পৰ্যায়তো 20% আছে, ইয়াতো শূন্য আছে আছে যিহেতু আমি কাটি দিম। হা, কাটি দিলোঁ, এইটো আমাৰ কথা। কাটি দিব পাৰোঁ নিদিব পাৰোঁ, এতিয়া কিমান হ'ল? 2/10, 2/10 লোকচান হ'ল না? হ'লে 10 টকা যদি কিনা দাম, লোকচান হ'ল 2 টকা, এই 2/10 হ'ল। 10 টকা যদি কিনা দাম, লোকচান হ'ল 2 টকা, তেতিয়াহ'লে বিক্ৰী দাম কিমান হ'ব? এইটোতে কি পাৰিব? মাইনাছ হ'ব, হয়নে? মাইনাছ হ'ব। 10ৰ পৰা 2 মাইনাছ কৰিলে কিমান হ'ব? 8 হ'ব। এই 8 মানে আমি কিমান পাইছোঁ? কিমান দিয়া আছে আমাক কিনা দাম, বিক্ৰী দাম? 480 টকা। 480 চোৱা, 10 টকা যদি কিনা দাম, 2 টকা কি হৈছে? লোকচান হৈছে। তেতিয়াহ'লে বিক্ৰী দাম কিমান হৈছে? 8। আমাক দিয়া আছে প্ৰশ্নত বিক্ৰী দাম কিমান? 480 টকাত বিক্ৰী কৰিছে, মানে 8 মানে 480, 1 মানে কিমান হ'ব? 8 × 48 = 60, 1 মানে 60 টকা। ঠিক আছে, এইখিনিলৈকে বুজি পাইছোঁ আমি। এইবাৰ আমি উলিয়াম 20% লাভটো উলিয়াম, চাব দেই। 20% লাভ, তাৰমানে এইবাৰ কি হ'ব? লাভ হ'লে যোগ হ'ব, 1 যোগ হ'ব। যোগ হ'লে 20/100, এই 0 0 দুফালে আছে, আমি এইবাৰ কি কৰিম? যোগ কৰি দিম। 10 টকা যদি কিনা কিনা দাম হয়, 2 টকা আমাৰ লাভ হ'ব, তেনে বিক্ৰী দাম কিমান হ'ব? যোগ কৰি দিলে কিমান হ'ব? 12। 1 মানে যদি 60, 12 মানে কিমান হ'ব? 12 × 72 হৈ গ'ল। বুজি পাইছে নিশ্চয়? সকলে বুজি পাইছে না? কোয়েশ্চনটো ইংলিছত ট্ৰান্সলেট কৰিব লাগিব না? ইফ এ পার্সন ওয়ান্টস টু সেল হিজ প্রোডাক্ট এট 20% প্রফিট, বাট হি সোল্ড ইট ফর 400 rupees 80 এট 20% লস, এট হোয়াট প্রাইস হি ওয়ান্টেড টু সেল দ্য প্রোডাক্ট এট ফার্স্ট? নেক্সট, আমি নেক্সট অংশ চলে আগবাড়ো। হ্যাঁ, একচুয়ালি এইখিনি টাইমত মেসেজত, এইখিনি টাইমত কমেন্টত কোয়েশ্চন দি লাভ নাই। মই বার বার কৈছো, যদি কোয়েশ্চন কারোবার দিবলগা থাকে তেতিয়াহলে মোক হোয়াটসঅ্যাপত অলরেডি দি দিব। হ্যাঁ, তেতিয়া মই আলোচনা করাই দিম সেইবিলাক। হ্যাঁ, তো আজির দিনটোত কোনো একো কোয়েশ্চন দিয়া নাই, সো মই আলোচনা কৰিব পৰা নাই। মই নিজৰ পৰাই আলোচনা কৰাই আছো এইখিনি টাইমত। আমি নেক্সট অংশটো আগবাড়ি যাওঁ। কি দিছে আমাক? যে এটা বস্তু 72 টকাত বিক্ৰী কৰিলে 10% লোকচান হয়। কি দিছে আমাক? এটা বস্তু 72 টকাত বিক্ৰী কৰিলে 10% লোকচান হয়। এটা বস্তু 72 টকাত বিক্ৰী কৰিলে 10% লোকচান হয়। আমাক কৈছে কি? 5% লাভ হ'বলৈ হ'লে
5% লাভ হবলৈ হলে কিমান টকা বিক্ৰী কৰিব লাগিব বিক্ৰী কৰিব লাগিব এইটো আমি কৰিব লাগিব অপচন দিয়া থাকিব নহলে আমাক অপচন দিয়া থাকিব কিন্তু আমি অপচন কেতিয়া লোৱা নাই কিয় লোৱা নাই অপচনৰ কথা বাদ দিওঁ আমি অংকটো কৰিব পাৰিব লাগিব হয়নে আহক আমি অংকটো কৰিলোঁ তেতিয়াহ'লে 168 হ'ব এছ পি চাই লওঁ আৰু হয় না নহয় হয়নে কি কৈছে আমাক দুটা পাৰ্চেণ্ট দিয়া আছে চেম 10% আৰু 5% এটা লোকচান এটা লাভ দিয়া আছে আমাক হয়নে আমাক 72 টকাটো দিয়া আছে কি 10% কৰা নাই এছ পি বিক্ৰী দাম দিয়া আছে চ' আমি 10% প্ৰথমতে কি দিছে আমাক লোকচান লোকচান হ'লে কি হ'ব 10/100 মাইনাছ হৈ যাব নেক্সটত আমাক 5% আছে 0-0 কাটিব নোৱাৰিম না আমি সেইকাৰণে আমি এইবাৰ কাটি নলওঁ হা কিমান হ'ব মাইনাছ কৰিলে যিহেতু লোকচান হ'ব মাইনাছ কৰিম আমি কিমান হ'ব 90 এই 90 মানে কিমান 90 মানে কিমান 72 72 নেক্সট আমাক দিয়া আছে 5% প্ৰফিট তাৰ মানে কিমান 5/100 আল্টিমেটলি এইটোত আমি কি হ'ব প্ৰফিট হ'ব কাৰণে যোগ হ'ব যোগ হ'লে 105 বিক্ৰী দাম হ'ব 105 90 মানে যদি 72 90 মানে 72 1 মানে কিমান 72/90 105 মানে কিমান 72 × 105/90 এইখিনি যদি আমি কৰি দিওঁ কিমান হ'ব এই 90 পাঁচেৰে কাটি দিলোঁ 18 বাৰ ইয়াক পাঁচেৰে কাটি দিলোঁ 21 বাৰ 18ৰে 72 কাটি দিলোঁ 4 বাৰ 21 × 4 = 14 হৈ গ'ল বুজি পাইছেনে বুজি পাইছেনে চাওকচোন আমি ক'ৰ পৰা কেনেকৈ কৰিছোঁ অংকটো একো অতিৰিক্ত লিখা নাই অতিৰিক্ত কেলকুলেশ্যন কৰা নাই মাত্ৰ পাৰ্চেণ্টেজ দুটাৰ পৰাই আমি আগবঢ়াই লৈ গৈছোঁ মাত্ৰ পাৰ্চেণ্টেজ দুটা বেলেগ আৰু একো নহয় বুজি পাইছোঁ আমি যদি বুজি পাইছে লাইক মাৰি দিব যদি বুজি পাই আছে তেতিয়াহ'লে লাইক মাৰি দিব প্লিজ ঠিক আছে আমি নেক্সট অংকটোলৈ আগবাঢ়ি যাওঁ তেতিয়াহ'লে নেক্সট অংকটোত আৰু কি দিয়া আছে আমি চাই লওঁ হা একেধৰণৰ অংক আমি কৰিম আৰু আৰু এটা দুটা কৰিম একেধৰণৰ অংক যাতে এই ধৰণৰ অংক পৰীক্ষাত আহিলে আৰু কোনোদিনো ভুল নহয় এই ধৰণৰ অংক যাতে পৰীক্ষাত আৰু কোনোদিনো আমাৰ ভুল নহয় সেইকাৰণে আমি একেধৰণৰ অংক আৰু দুটা কৰি ল'ম হা এটা বস্তু এখন 9 টকাত বিক্ৰী কৰিলে এখন 9 টকাত বিক্ৰী কৰিলে 9% লোকচান হয় আমাক কৈছে কি 30% লাভ হ'বলৈ 30% লাভ হ'বলৈ বিক্ৰী দাম 9% লোকচান বিক্ৰী দাম দিছে কিমান 109 টকা ঠিক আছে আমি আৰম্ভ কৰিলোঁ 9% প্ৰথমতে আমাক কি দিছে লোকচান লোকচান হ'লে কি হ'ব বেচা দাম উলিয়াব লাগিলে বিয়োগ হ'ব 9/100 যোগ কৰি দিলোঁ আমি কিমান হ'ব 9ৰ পৰা 100ৰ পৰা 9 গ'লে 91 মানে কিমান 109 91 মানে 109 1 মানে কিমান 109/91 এইখিনি গম পালোঁ আমি নেক্সট 30% এইবাৰ কি দিছে আমাক প্ৰফিট 30% আমি হ'ব লাগিব কি এইবাৰ কি লাগিব আমাক প্ৰফিট লাগিব ঠিক আছে
তেতিয়া আমি কি করিম এবা প্লাস করিব লাগিব হয় না 30 বাই 100 প্লাস করিলে কি হবো 130 মানে কিমান হবো 109 ইনটু 130 বাই 91 হয় না এই হবো এক তেরোরে যাব 91 অফ হাত বার তেরো হাত গুণ 91 তিন হাত গুণ 21 এক হাতের দুই তিন গুণ তিন হাত গুণ 91 এক যাব তেরোরে 10 বার হাতের এখন যাব নে হাতের যাব এখন 10 যাব একবার সাড়ে তিন 49 হাতের যাব হাত বার 17 বার হয় কিমান হল আমার ভুল নহয় একচুয়ালি মই তো অলপমান মই লেখাতে ভুল কৰিছো 105 এইটো হ'ল 105 হ্যাঁ তেতিয়াহ'লে আমাৰ এইখিনি এনসাৰটো হ'ব এইখিনি পাঁচ হ'ব হাতেৰে যাব হাতেৰে একবাৰ হাতেৰে পাঁচবাৰ আৰু পাঁচ গুণ 35 আৰু এইটো হ'ব আমাৰ 150 এইখিনি এইবাৰ আছে অৰিজিন কোৱেশ্যনটো আছিল 105 এখন ন নহয় 105 মাই মিষ্টেক চৰি 9% লোকসানে 30% লাভ হলে কিমান লাগিব তো এইখিন বুঝি পাইছে এনি প্রবলেম এনি প্রবলেম প্রবলেম নহব লাগে যদি বুঝি পাইছে আমি অন্য এটা অঙ্কলে আগবাড়ি যাও সহজ অঙ্ক এটা আৰু আহক তেতিয়াহ'লে নেক্সট অঙ্ক দিলে আমি আগবাড়ি যাওঁ নেক্সট কনচেপ্ট এই কনসেপ্টটো মই এই কাৰণে লৈ আহিছোঁ যে এনেকুৱা ধৰণৰ অংক এটা এনেকুৱা ধৰণৰ অংক এটা হোৱাটছএপত ভাইৰেল হৈ আছিলে মই সেইকাৰণে অংকটো লৈ আহিছোঁ সেইটো অংকই হোৱাটছএপত যিটো অংক ভাইৰেল হৈ আছিলে সেইটো অংকই লৈ আহিছোঁ এজন মানুহে এটা ঘোঁৰা আৰু এটা গৰু প্ৰতিটোৰ দামত 12,000 টকাকৈ বিক্ৰী কৰিলে লিখক এজন মানুহে এটা ঘোঁৰা আৰু এটা গৰু প্ৰতিটোৰ দামত 12,000 টকাকৈ বিক্ৰী কৰিলে এজন মানুহে এটা ঘোঁৰা আৰু এটা গৰু প্ৰতিটোৰ দাম 12,000 টকাকৈ বিক্ৰী কৰিলে ঠিক আছে ঘোঁৰাটোত তেওঁ 20% লোকচান কৰিলে ঘোঁৰাটোত 20% লোকচান কৰিলে আৰু গরুতো 20% লাভ করে দেয়
গৰা তো 20% লক্ষান কৰিলে আৰু গৰু 20% লাভ কৰিলে কৰবো একো তেও লাভ বা লক্ষান হয় এনেকে দিয়া আছে কোৱেশ্চনটো আৰু আমাক অপচন দিয়া আছে কি দিয়া আছে লাভ নহব লোকসান নহব এটো দিয়া আছে আৰু কি দিয়া আছে ১০০০ টকা লাভ ১০০০ টকা লোকসান আৰু দিছে কি ২০০০ টকা লাভ এইটো অংক মন কৰক খুব ভালদৰে লক্ষ্য কৰে এইটো অংক আপোনালোকে যদি হোৱাটছআপ গ্ৰুপবিলাকত ভালদৰে এক্টিভ আছে তেতিয়াহ'লে গম পাইছে এই অংকটো যোৱাকালি নে আজি আজি এইটো ৰং হৈছে মেটছ কি ৰং হৈছে কোৱাচোন এজন মানুহে এটা ঘোঁৰা আৰু এটা গৰুৰ প্ৰতি দামত ১২০০ টকাকৈ বিক্ৰী কৰিলে ঘোঁৰাটোত তেওঁ 20% লোকচান কৰিলে আৰু গৰুটোত 20% লাভ কৰিলে সৰ্বশেষত তেওঁ লাভ বা লোকচান হয় এইখিনি দিছে কি ৰং হৈছে বুলি পালা তুমি হ্যাঁ আমি চাই লওঁ অংকটো এই অংকটো আমি কেনেধৰণে কৰিম হা সাধাৰণতে আমি এই অংকটো কৰাৰ কাৰণে অলপ লং প্ৰচেছ হয় আমাৰ কিন্তু এক্সামত যদি এনেকুৱা ধৰণৰ অংক হয় আমি কেনেকৈ কৰিম কৰিবতো লাগিব আমি হয়নে চ' কৰাৰ কাৰণে এটা শ্বৰ্ট ট্ৰিক আছে কৌশল এটা আছে কৌশলটোৰ কাৰণে কিন্তু আমি কৰিব লাগিব কি এই অংকটো ভালদৰে অনুধাৱন কৰিব লাগিব এই অংকটো আমি ভালদৰে চাব পাৰিব লাগিব বুজিব পাৰিব লাগিব হা আমি আগবাঢ়ি যাওঁ তেতিয়াহ'লে প্ৰথম কথা বস্তুটোত কেইটা বস্তু বিক্ৰী কৰিছে এটা ঘোঁৰা বিক্ৰী কৰিছে আৰু এটা গৰু বিক্ৰী কৰিছে দুটা বস্তু বিক্ৰী কৰিছে প্ৰথম কথা আমি লক্ষ্য কৰা সকলো হা দুটা বস্তু বিক্ৰী কৰিছে নেক্সট প্ৰতিটোৰ দাম ১২০০০ টকা প্ৰতিটোৰ দাম মানে দুয়োটা বস্তুৰ দাম সমান সমান সেইটো কথা ভালদৰে লক্ষ্য কৰা দুয়োটা বস্তুৰ দাম সমান সমান ঘোঁৰাটোত তেওঁ কি কৰিছে লোকচান কৰিছে আৰু গৰুটোত কৰিছে কি লাভ কৰিছে এটাত লোকচান হৈছে আনটোত লাভ হৈছে খুব ভালদৰে অনুধাৱন কৰক এইখিনি বস্তু এটাত লোকচান হৈছে আনটোত লাভ হৈছে আমি তিনিটা বৈশিষ্ট্য পালোঁ দুটা বস্তু বিক্ৰী কৰিছে দুয়োটা সমান দামত বিক্ৰী কৰিছে এটাত লাভ হৈছে এটাত লোকচান হৈছে এতিয়া মন কৰা আৰু লাভৰ যিটো পাৰ্চেণ্টেজ আৰু লোকচানৰ যিটো পাৰ্চেণ্টেজ এই দুয়োটা সমান হয়নে লাভৰ পাৰ্চেণ্টেজ আৰু লোকচানৰ পাৰ্চেণ্টেজ সমান তেতিয়াহ'লে সৰ্বমুঠ তেওঁৰ যিটো ট্ৰানজেকশ্যন এই ট্ৰানজেকশ্যনটোত মন কৰিবা কোনোদিনো লাভ নহ'ব কি নহ'ব লাভ নহ'ব এতিয়া লাভ যদি নহয় কি হ'ব লোকচান হ'ব হয়নে লোকচান হ'ব লোকচান যদি হ'ব ইয়াত লোকচানৰ কোনটো অপশ্যন আছে আমি চাই লৈছোঁ এইটোত লাভো নহয় লোকচানো নহয় এইটো কেঞ্চেল এইটোত লাভ আছে এইটোও কেঞ্চেল এইটোত কি আছে লাভ আছে এইটোও কেঞ্চেল লোকচানৰ আছে এটা চি চ' আমাৰ চিটো উত্তৰ হয় এইটো হ'ল ইয়াৰ নাম হ'ল গজ মিলন বুলি কৈছে ইয়াত আমি অপশ্যনৰ পৰা উলিয়াইছোঁ মানে গজ মিলন ধৰি লোৱা অপশ্যনত এনেকৈ আছে এইবাৰ অপশ্যনত এইবাৰ এনেকৈ আছে এই ২০০০ টকাটো লোকচান আছে অঁ কৰি দেখুৱাই আছোঁ অমিত বৰা লজ্জ দ্বাৰা কৰি দেখুৱাই আছোঁ ধৰা হ'ল অপশ্যনত এই অপশ্যনত এইবাৰ এনেকৈ আছে এই দুটা লোকচান আছে তেতিয়াহ'লে আমাকতো লোকচানটো জানিব লাগিব আমি কিমান লোকচান হ'ল হয়নে চ' আমি লোকচানটো এতিয়া উলিয়াব লাগিব লজ্জ দ্বাৰা আমি অংকটো কৰি আছোঁ প্ৰথম কথা আমাক কেতিয়াবা এই কোৱেশ্যনটোত কি দিব পাৰে লাভ বা লোকচানৰ শতকৰা হাৰ উলিয়াব দিব পাৰে চ' আমি শতকৰা হাৰটো আগতে শিকি লওঁ শতকৰা হাৰটো এই অংকটোতে দুটা বস্তু যদি বিক্ৰী কৰে দুয়োটা একে দামত বিক্ৰী কৰে
এটাত লাভ হয় আনটোত লোকসান হয় আৰু যদি লাভৰ লোকসানৰ শতাংশ যদি একে হয় তেতিয়া আমি শতকৰা লাভ বা লোকসানটো ফাইনালি উলিয়াব দিব পাৰি আমি এটা কথা গম পালো যে এনেকুৱা অংকত কোনো দিনো লাভ নহব সদায় কিবা লোকসান হব সো লোকসান পার্সেন্টেজ কিমান হব কিমান হব এই যে দুটা লোকসান পার্সেন্টেজ দিয়া লাভৰ লোকসান পার্সেন্টেজ দিয়া আছে সেই দুটা আমি পূৰণ কৰিম 20 ইনটু 20 পূৰণ কৰিম আৰু আমি হৰণ কৰিম কিহেৰে 1ৰে আৰু এইটো পার্সেন্টেজ ইনটু দি দিম 0 0 0 0 কাটি গল গলে কিমান 2 2 গুণি 4 4 শতাংশ কি হব লোকসান হৈছে আমি মন কৰিছিনে 4 শতাংশ লোকসান হৈছে টোটাল ট্রানজেকশন তো তেওৰ 4 শতাংশ লোকসান হৈছে এইটো আমি উলিয়াই লৰো এতিয়া আমাক একজনে প্ৰশ্ন সুধিছে যে লোকসান 1000 টকাটো কেনেকৈ হল 4 শতাংশ লোকসান হবলৈ আমি গম পালো 1000 টকা কেনেকৈ হল আমি উলিয়াব লাগে ঠিক আছে আমি এতিয়া উলিয়াম আমি লোকসানৰ পার্সেন্টেজটো গম পালো কিমান পালো 4 শতাংশ লোকসানৰ পার্সেন্টেজ আহক তেতিয়া হলে আমি আগবাঢ়ি যাও 4 শতাংশ মানে কিমান এই 4 শতাংশ মানে কি 4/100 হয় না ইয়া আমি কি করা সরু করে দিয়া কিমান হব 1/25 হয় না এখানে আমি কি ধরিব পারো যে তোমার 25 টো কি কিনা দাম আর উপরের 1 টো হল কি আমার লোকসান 25 টাকা যদি কিনা দাম হয় 1 টাকা যদি লোকসান হয় বেচা দাম কিমান হব যোগ হব হয় না যোগ হলে কিমান হব বেচা দাম আমার কিমান হল 24 হল আমি এই 4% লোকসানৰ বেচা দাম কিমান পালো 24 পালো এতিয়া মন কৰা আমাক যেটো অংক দিয়া আছে সেই অংকটোত বেচা দাম কিমান আছে 12000 টকা প্ৰতিটোৰ দাম কেইটা বিক্ৰী কৰিছে দুটা বিক্ৰী কৰিছে এটাত যদি 12000 টকা পাইছে দুটাত কিমান টকা পাব 24000 টকা 24 মানে 24000 আমাক লাগে কি কি উলিয়াব দিছে লাভ বা লোকসান উলিয়াব দিছে আমি কি বুঝি উপরের একটু এই লোকসান একটু হল লোকসান হয় না সো আমি কি করি একর মান উলিয়াই লম 24 মানে যদি 24000 এক মানে 1000 হব হই গিয়া আমি লোকসান তো পাই গেল 1000 টাকা অ্যানসার সি বুঝি পাইছ না অঙ্ক তো বুঝি পাইছ না এনি প্রবলেম এনিবডি কোন পর কি সমস্যা আছে অঙ্ক তো যদি পাইছে লাইক এটা মারি দিয়ক ইমান টাইমে বহুত কেইজন ভিউয়ার্স আহিল কিন্তু লাইক নাই কিয় বা মই বুঝি পোৱা নাই সাউন্ডটো আজি অলপ ঠিক করার কারণে চেষ্টা করিলো বুঝি পাইছে নিশ্চয় অঙ্কটো যদি কোনোবার কনফিউজন আছে যে লোকসান কিয় হল এই বস্তুটো সদায় যে লোকসান হওয়া বলে আমি কলো কিয় লোকসান হল আমি সেইটো আলোচনা করিব পারিম কিন্তু আমার প্রয়োজন নাই এতিয়া কিয় নাই কারণ এক্সামত কিয় লোকসান হল সেইটো নাই আমি এক্সামক এক্সাম অরিয়েন্টেড ক্লাসে করে আসো এক্সামের কারণে হ্যাঁ সো আমি দীঘলিয়া নকরো বুঝি পাইছো না আমি এইটো নেক্সট মুঠতে এনেকুৱা ধৰণৰ যদি অংক আহে যে সমান সমান দামত যদি বস্তু বিক্ৰী কৰা হয় তেতিয়াহ'লে আমি আচ্ছা ঠিক আছে আমি অন্য এটা কৰি চাওঁ হা একে ধৰণে আমি অন্য এটা কৰি চাওঁ এজন দোকানীয়ে দুটা বস্তু প্রতিটোর দাম 435 টাকা কই বিক্রি করিলে এজন দোকানে দুটা বস্তু প্রতিটোর দাম 435 টাকা কই বিক্রি করিলে হ্যাঁ বস্তু এটা 5%
50% লোকসান ইয়ে persen লোকসান হল এতিয়া প্রশ্নটো হল কি এতিয়া প্রশ্নটো হল কি মুঠ লাভ বা লোকসানৰ হার মুঠ লাভ বা লোকসানৰ হার কিমান আমি উলিয়াব পাৰিছো আমি কেনে উলিয়াম মুঠ লাভ বা লোকসানৰ হারটো আমাক উলিয়াব দিছে আমি কেনে উলিয়াম এটো একদম সিম্পল মই কৈছোঁ যে আমি চেক কৰিম কি চেক কৰিম দুটা বস্তু বিক্ৰী কৰিছে দুটা সমান সমান দামত বিক্ৰী কৰিছে এটাত লাভ হৈছে এটাত লোকসান হৈছে লাভৰ লোকসানৰ পাৰ্চেন্টেজ বিলাক সমান সমান তেতিয়া আমি কি কৰিম দুটা পাৰ্চেন্টেজ পূৰণ কৰিম 25 পূৰণ 25 ডিভাইডেড বাই 100 পাৰ্চেন্ট হৈ গ'ল 25 গুণ 6 হ 25 625 ডিভাইডেড বাই 100 হ'ল 6.25% হৈ গ'ল এইটো উত্তৰ আৰু কৰিব লগা একো নাই এই ফিনিশ মাত্ৰ আমি অংকটো বুজি পালে হল মানে অংকটো ধৰিব পাৰিলে হল কি কৈছে আমাক অংকটো আমি অংকটো কি কৈছে আমি যদি হেখিনি বুজিব পাৰো ফিনিশ হৈ গ'ল আমাৰ অংক কৰিব লগা একো নাই ওকে ঠিক আছে যদি বুজি পাইছে তেতিয়া আমি নেক্সট অংকটোলৈ আগবাঢ়ি যাওঁ নেক্সট আমি অন্য এটা কনসেপ্ট আরম্ভ করিম জরুরি নহয় যে প্রফিট লসত আমাক মাত্র এই দুই ধরনের অঙ্ক যে আহিব জরুরি নহয় কেতিয়াবা অলপ বেলেগ ধরনের অঙ্ক আহিব পারে সো বেলেগ ধরনের অঙ্ক আইলে আমি কেন ধরনের করিম আমি আগবাড়ি যাই তার কারণে হ্যাঁ ঠিক আছে এজন দোকানীয়ে এটা বস্তু 20% লোকসানত বিক্ৰী কৰিলে প্ৰশ্ন এজন দোকানীয়ে এটা বস্তু 20% লোকসানত বিক্ৰী কৰিলে কিমানৰ দুটা বস্তু বিক্ৰী কৰিব এবাৰ এটা বস্তু বিক্ৰী কৰিছে দুটা বস্তু বিক্ৰী কৰাতে কৰাতে লোকসানে হৈ আছে ইমান টাইম হয় না এতিয়া এবাৰ এটা বস্তু বিক্ৰী কৰিছে এটা বস্তু 20% লোকসানত বিক্ৰী কৰিছে এবাৰ লোকসানে হল বেচাৰা হ্যাঁ এবাৰ কি কৰিছে যদি বিক্ৰী দাম 100 টকা বেছি হলহেঁতেন যদি বিক্রির দাম 100 টাকা বেশি হলে তিন 5% লাভ হয় বিক্রির দাম যিমানত বিক্রি করেছে তাত করে যদি 100 টাকা বেশি বিক্রি করিলে হয় কি কইছে 5% লাভ হয় বলি কইছে 5% লাভ হয় আমাক কি হইছে কিনা দাম কিমান আমাক কিনা দামটো হইছে এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত আহিব 100% যোৱাবাৰ আসাম পুলিচ এ বি ইউ বিত প্ৰফিট লষ্টৰ অংক অহা নাই এইবাৰ কিন্তু আহিব কাৰণ এইবাৰ ইতিমধ্যে মই কৈ থৈ দিছোঁ যে প্ৰশ্নৰ সংখ্যা বাঢ়িব যোৱাবাৰ 50টা প্ৰশ্ন আছিল এইবাৰ 100টা প্ৰশ্ন গতিকে প্ৰশ্ন অত্যাধিক প্ৰশ্ন আহিব এনেকুৱা ধৰণৰ প্ৰশ্ন আহি যাব পাৰে মন কৰিবা এটা কথা হ'ল দেই কম্পিটিটিভ এক্সামত যিমানবোৰ প্ৰফিট লষ্টৰ অংক আহিব সিমানবোৰ শ্বৰ্ট ট্ৰিকত কৰিব পৰা অংকহে আহিব শর্টটিকর বাইরের অঙ্ক নাহে আর প্রফিট লস্তর সববিলাক অঙ্ক শর্টটিকত করিব পারি এইটো অঙ্ক কেনে কো শর্টটিকত করিম আমি আমি চাইছানে কিবা বুঝিব পারিছানে কিবা ধরিব পারিছানে আহ আমি এই অঙ্কটো আৰু আগবাঢ়ি যাও এই অঙ্কটো আমি কিন্তু আমাক এটা কনসেপ্ট লাগিব কনসেপ্ট কি নাম্বার লাইন সংখ্যা রেখার কনসেপ্ট মই ধরি লৈছো আপোনালোকৰ সংখ্যা রেখার কনসেপ্ট ক্লিয়ার আছে জানে সকলোৱে গতিকে আমি অঙ্কটোলৈ আগবাঢ়ি যদি কোনোবাই প্ৰব্লেম আছে মোক মেছেজ কৰিলে মই গম পাম হা কিন্তু মেছেজ কৰিলে কাইণ্ডলি মই বৰ্ডৰ ফালে মুখ কৰি থাকিলে নকৰিব মই আপোনালোকৰ কথা পাতি থাকিলে এইফালে থাকিলে মেছেজ কৰিব তেতিয়া মই দেখা পাম হা তো ঠিক আছে আমি এডাল নাম্বাৰ লাইন আঁকি ল'ম হা এই অংকটোৰ কথা আমি এডাল নাম্বাৰ লাইন আঁকি ল'ম এডাল আমি কি আঁকি লৈছো নাম্বাৰ লাইন ইয়াৰে মাজৰ এটা পইণ্টত আমি কি ল'লো এইটো চিপি ল'লো চিপি আমাক কি উলিয়াব দিছে
কিনাদাম উলিয়া পৰিছে না কিনাদাম মানে কি সিপি আমি সিপি টু ধৰি লৈছো সিপি কিমান বুলি ধৰি লম আমি হদাই ইয়া পার্সেন্টেজ দি আছে না নাই তেনহলে সিপি হ'ব হদাই 100% ইখিনি হ'ব সিপি ওকে এ 100% হ'ব সিপি এতিয়া সবা প্রথম কথা আমাক কি কৈছে 20% লোকসান বিক্রি কৰিছে যদি কিনা দাম যদি ইমান হয় 20% যদি লোকসান হয় বিক্রি দাম তো কত হ'ব এইফালে আৰু এইফালে কত হ'ব বিক্রি দাম তো 20% লোকসান মানে কমি গৈছে বিক্রি দাম তো কমি গলে লেফটে আহিব সো আমি লেফটে দি দিলো ইয়াতে এখিনি 20% এখিনি হল এটা বিক্রি দাম বুঝিব পাৰিছেনে জাস্ট অলপ মনোযোগ দি বুঝিবলৈ যত্ন কৰক বুজি নাপালে মই জনাব মই আকৌ বুজাই দিম 20% লোকসান লোকসান হৈছে কাম কমি গৈছে কমি যোৱাৰ কাৰণে আমি লেফটে টানিছো নাম্বাৰ লাইনৰ ৰুল আছে নাম্বাৰ লাইনৰ যিখিনি কনসেপ্ট ইখিনি আছে কি যদি কমি যায় সদায় লেফটে আহিব আৰু বাঢ়ি গ'লে ক'ত যাব ৰাইটে যাব নেক্সট কি দিছে দুই নম্বৰটো কি দিছে আমাক 5% প্ৰফিট প্ৰফিট হ'লে কি হ'ব বাঢ়ি যাব বাঢ়ি গ'লে কোনফালে যাব ৰাইট চাইডে যাব কাৰ পৰা তাতকৈ বেছি বাঢ়ি যাব চিপিতকৈ বাঢ়ি যাব 5% ঠিক আছে আমি ইয়াতে এইখিনি দিলোঁ 5% হৈছে নেক্সট তোমাৰ তাত চাউণ্ডটো বঢ়াই লোৱা তোমাৰ তাত চাউণ্ডটো বঢ়াই লোৱা মোৰ তাত আছে ঠিকে মই যিমানখিনি পাৰিছোঁ দিছোঁ এড কৰি আৰু মই এতিয়া বঢ়াব পৰাত নাই পৰৱৰ্তী পৰ্যায়ত মই আকৌ উন্নত প্ৰকাৰৰ মাইক হ'ব লাগিব হা চ' আনিম সেইবিলাক কিন্তু এতিয়া মোৰ ইউটিউব চেনেলটো একদম আৰম্ভণিৰ পৰ্যায়ত আছে হা চ' এতিয়া মই অতিৰিক্ত বেছি খৰচ কৰিব পৰা পৰ্যায়ত নাই মই লাহে লাহে কৰিম চ' এতিয়া তোমালোকে ঠিক এনেধৰণে ক্লাছটো কৰিব লাগিব মই মানে কি যিটো মাইক লৈ আছোঁ সেইদিনা এটা আনিছিলোঁ সেইটোত চাউণ্ডটো ঠিক নহয় আকৌ আনিম কিন্তু টাইম লাগিব অলপ বৰ্তমান এনেকৈয়ে চলিব লাগিব তোমালোকে যিমান পাৰা চাউণ্ডটো বঢ়াই দিবা প্লিজ চ' আমাৰ আহিছে কি এতিয়া যে আমি এইখিনি গম পালোঁ 20% মাইনাছ 20% লোকচান মানে মাইনাছ কৰিছোঁ কমাই দিছোঁ 5% প্ৰফিট মানে এইফালে বঢ়াই দিছোঁ হা আৰু আমাক কি কৈছে এটা কথা এই লোকচানত যিটো এছ পি আছিল আৰু এই লাভত যিটো এছ পি হ'ল এই দুটা এছ পিৰ মাজত পাৰ্থক্য কিমান 100% বেছি ইয়াত যিমানতকৈ বাঢ়িছে তাত কৰি 100% বেছি দিলে ইমানখিনি পাব কিমান টকা 100% হয়নে এইখিনি বুজি পাইছে নাই 100% ক'ৰ পৰা আহিল ইমানত বিক্ৰী কৰোঁতে যিমান টকাত বিক্ৰী কৰিছে তাতকৈ 100% যদি বেছি বিক্ৰী কৰে তেতিয়াহ'লে ইমান টকা আহি পায় হয়নে আচ্ছা এতিয়া টকাৰ পাৰ্থক্য আমি পালোঁ 100% পাৰ্চেণ্টৰ পাৰ্থক্য কিমান আছে এইখিনি চোৱাচোন এইফালে আছে 20% এইফালে আছে 5% টোটেল কিমান পাৰ্চেণ্ট হ'ল 25% হয়নে এইফালে 20% এইফালে 5% 25% এতিয়া আমি চাবা 25% পাৰ্থক্য সিবা কি টকা পাৰ্থক্য কিমান 100% আমাক লাগে কিমান পাৰ্চেণ্ট 100% লাগে চিপি লাগে চিপি হ'ল 100% তেতিয়াহ'লে কিমান হ'ব 1% সমান 100/25 তাৰ মানে 100% সমান কিমান হ'ব এই 100/25 × 100 পঁচিছেৰে 100ক 4 বাৰ সমান 400 টকা আমাৰ কিনা দাম বুজি পাইছেনে এইখিনি 400 টকা আমাৰ কিনা দাম ক'ৰ পৰা আমি কৰিছোঁ অংকটো নাম্বাৰ লাইনৰ কনচেপ্টৰ পৰা মাত্ৰ এইখিনি যদি বুজি পায় নাম্বাৰ লাইনডাল যদি কোনোবাই ভালদৰে বুজি পাই আছে তেতিয়াহ'লে টোটেল ক্লিয়াৰ টোটেল ক্লিয়াৰ নাম্বাৰ লাইন যদি বুজি পাই আছে তেতিয়াহ'লে টোটেল ক্লিয়াৰ এই অংকৰ জীৱনত ভুল নহয় এনেকুৱা ধৰণৰ অংক জীৱনত ভুল নহয় মাত্ৰ আমাক কনচেপ্ট লাগিব আমি কনচেপ্টৰ দ্বাৰাই অংকটো কৰিছোঁ বুজি পাইছেনে ঠিক আছে যদি বুজি পাইছে খুব ভাল কথা আমি পৰৱৰ্তী আকৌ এনেধৰণৰ অংক আৰু এটা হ'লে আগবাঢ়ি যাওঁ যাতে কনচেপ্টটো একদম ক্লিয়াৰ হৈ যায় জীৱনত যদি এনেকুৱা আৰু ভুল নহয় আহক আমি আগবাঢ়ি যাওঁ এজন দোকানে এটা বস্তু এটা কি দিছে 10% দামটো
কিনিছে আমার অঙ্কুর চাইলো এজন দোকানে এটা বস্তু 10% লোকসান 10% লোকসানত বিক্রি কইবে যদি তেও বিক্রি দাম 9 টাকা বেশি 9 টাকা বেশি হলতেন কি হইছে লাভ তো কিমান হলতেন 10.12% লাভ হলতেন এতিয়া আমার কিনা দাম তো উলিয়া পড়ছে আগর পদ্ধতি আমি একে লগে করি হেই আগর পদ্ধতিত আমি সেই ধরনে করি অঙ্কটো হ্যাঁ আগবাড়ি হতে তাহলে অঙ্ক তুলে আমি আগবাড়ি যাও কি কইছি আমি অঙ্কটো ছাইলো হয় না আমি সেই ধরনের করিম নাম্বার লাইন এটা আমি লই লম ইদার নাম্বার লাইন এটা আমি কি লম সিপি সিপি কিমান সিপি কিমান হদাই 100% আমাক আই 100% অর ভ্যালু টু আমাক লাগে 100% ভ্যালু টু আমাক লাগে কিনা নাম উলিয়া পড়িছে মানে সিপি উলিয়া পড়িছে ওকে ঠিক আছে প্রথম তো কি আছে 10% লোকসান লোকসান দি দেও 10% ইফালে এটু কি 10% লোকসান লোকসান হলে কিবো মাইনাস মাইনাস হলে কোন ফালে যাব আমার নাম্বার লাইনত বাও ফালে যাব এটু হয় এটা এসপি এটু আর এসপি এটা হয় না বাও ফালে আহিল আকো কি দিছে নেক্সট কি দিছে 12% 12 পয়েন্ট হাফ 12.5% লাভ হলে এইফালে গুছি যাব এটু এই 12.5% এটু লাভ হয় না আচ্ছা এতিয়া আমি কি উলিয়াম এই দুটা পার্সেন্টেজের মাজত কিমান টকার ডিফারেন্স আছে কিমান টকা বলে কইছে এতে 9 টকা কিনা বেচার আমদ 9 টকা যদি বেশি হলো তে এখনি হল 9 টকা হয় না আর পার্সেন্টেজের ডিফারেন্স তো কিমান এইফালে 10% এইফালে 12.5% মানে 10 আর 12 22 22.5% 22 1/2% হয় না মানে 22 1/2% মানে হল 9 টাকা আমাক লাগে 100% মান আহ আমি উলিয়াই লম এতিয়া 22 1/2% সমান 9 টাকা 22 দুগুণ 44 একে 45 45/2% সমান 9 টাকা হ্যাঁ এটা আমাক লাগে 1% যদি হয় তাহলে কি হবো 22 দুগুণ 44 44 একে 45 এইটো ইফালে গুছি গেলি এই 9 টোর লগত 2 টো পূরণ হবো আর তোর রইল 45 টু আমাক লাগে 100% এর মান কিমান হবো আমাক লাগে আমাক কি হবে কিমান এর মান 100% এর মান কিমান হবো এই 9/9 × 2 / 45 এর লগত আমি 100 টু পূরণ দিম 9 × 2 × 100 45 9 এর 45 হল 5 বার 5 এর এখন যাব 20 বার তাহলে কিমান হব 20 দুগুণে 40 টাকা বস্তুটোর কিনা দাম আছিল আমার কিমান 40 টাকা হই গেল পরবার করিছো আমি এই নাম্বার লাইনের যেটু কনসেপ্ট এই কনসেপ্টটো যদি বুঝি পাইছে তেতিয়া হলে এখিনি নিশ্চয় বুঝি পাত অসুবিধা হওয়া নাই আকো এনি প্রবলেম হব লাগে প্রবলেম হয়নে আহক আমি ইয়ার লগত জড়িত আরো এটা অঙ্ক করো যেটু ইয়াতকৈ অলপ বেশি টাফ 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 নহয় একচুয়ালি অলপ বেশি ক্রিটিকেল অলপ বেশি ইনফরমেশন এটা দিয়া আছে আমাক এখন একেবারে সহজ কনসেপ্ট যদি আমার জানা থাকে সববিলাক সহজ মনে রাখিব কনসেপ্ট ইজ পাওয়ার কি দিছে আমাক পরবর্তী অঙ্কটো যে দোকানীজনে এটা বস্তুত 20% প্রফিটত লিখিত মূল্য রাখি থৈছে কি দিছে লিখিত মূল্য 20% লাভত থৈ দিলে লিখিত মূল্য 20% লাভত রাখি বস্তু এটা 15% রেহাই
15% rehai bikri kora hol dekhito mullo 20% labhot rakhi bostu eta 15% rehai bikri kora hol hai na ama khodise ki baba loksanor har ki ma লাভ বা লোকসানৰ হাৰ কিমান আমাক সুধিছে কি কৈছে আমাক মন কৰা এটা বস্তুত এটা লিখিত মূল্য ৰাখিছে এটা মূল্য লিখি ৰাখিছে দোকানীয়ে কেনেকৈ ৰাখিছে 5% হয় নেকি চাই লওঁ বাৰু চাই লওঁ এটা বস্তুত 20% কি ৰাখিছে লাভ কৰি কিনে লিখিত মূল্য ৰাখিছে আৰু আমাক কৈছে যে 15% rehat bikri korise tetiale kiman labh ba loksanor har kiman hole ami sailo aha ami he agor dore number line concept te korim angotu idal ami ki ekilo number line idal ami number line ekilo hoyne so ami yate rakhilo ki cp cp yate rakhilo ha etu hole amar ki kinadam amak koise ki likhito mulyo rakhi 20% labh hot mane ki 20% labh mane ki cp tu ami 100% dhori lolu আমি 100% ধরে ললো 20% লাভ মানে ই এফালৰ পৰা 20% লাভত গুছি গ'ল লাভৰ ফালে যাব হয় না তেতিয়া এটো এসপি হয় না এটো আমাৰ কি লিখিত মূল্য এমপি কিমান হল ইয়াত যদি 100 এইখিনি কিমান বাছন হ'ব লাভ 20% হলে টোটেল হ'ব 120 এইখিনি কিমান হ'ব 120 হ'ব 120 হ'ব হয় না কথাটো জাস্ট বুজিছ হয় না 120 এতিয়া আমাক কি কৈছে 15% কি দিছে আমাক রেহাই দিছে রেহাই কার উপর দিয়া হয় রেহাই কার উপর দিয়া হয় ইতিমধ্যে আলোচনা কৰিছো থিওরিখিনি কৈছো প্ৰথম ভিডিওটো আৰম্ভণিতে কৈছো যে রেহাই উপর সদায় লিখিত মূল্যৰ উপর দিয়া হয় 15% রেহাই 120 টকাৰ 15% কিমান হ'ব 18 টকা কেনেকৈ হ'ব 15/100 * 120 কাটি দিলো দুইরে পাঁচ বার দুইরে চারি বার আর দুইরে ছয় বার আর পাঁচের পনেরো তিনবার তিন ছয় গুণ আঠারো আঠারো টাকা রেহাই কিমান টাকা হবো তেতিয়াহলে এই 120 টাকা রেহাই কিমান হবো 18 টাকা আহক তেতিয়াহলে ইয়ার পর 18 টাকা 18 মাইনাস করে দেব 120 পর যদি 18 যদি আমি মাইনাস করে দেব তেতিয়াহলে কিমান পাম দুই হয় না দুই হলে কত হব 120 পর 18 গেলে আমি 102 থাকি এখিনি 102 এখিনি কি হবো বস্তুটো এসপি 102 টো হল ইয়ার এসপি বিক্রি দাম সিপি কিমান আছিল 100 এসপি কিমান হল 102 লাভ হল না লোকসান হল লাভ হল কিমান টাকা লাভ হল 2 টাকা লাভ হল কিমান হল 100 টাকা বিক্রি দামৰ 2 টাকা লাভ হল লাভৰ পার্সেন্টেজ হল 2% ওকে বুঝি পাইছো আমি অঙ্কটো পাইছো নিশ্চয় না তো ঠিক আছে আজিৰ সেশনটোত আমি প্ৰফিট আৰু লষ্টৰ অংক আলোচনা কৰিলোঁ আৰু এটা অংক আমি সুন্দৰ অংক এটা আলোচনা কৰোঁ সুন্দৰ অংক এটা একদম সৰু অংক কিন্তু এই অংক পৰীক্ষাত আহি যায় আৰু পৰীক্ষাত আহিলে আমি এনেকুৱা লাগে যেন হওক এইটো অংক কেনেকৈ কৰিম কেনেকৈ কৰিম পাহৰি ৰ'ব মানে ব্রেনে কাম নকৰা হৈ যায় ব্রেনে কাম নকৰা হৈ যায় তেনেকুৱা অংক এটা আমি কৰি দিওঁ হা চল্লিশটা বস্তুৰ বিক্ৰী দাম চল্লিশটা বস্তুৰ কিনা দাম চল্লিশটা বস্তুৰ কিনা দাম পঁচিশটা বস্তুৰ বিক্ৰী দামৰ সমান বিক্ৰী দামৰ সমান আমাক কি কৈছে এইবাৰ লাভ বা লোকচানৰ হাৰ কিমান আমাক সুধিছে লাভ বা লোকচানৰ হাৰ কিমান আমাক সুধিছে কৈছে কি চল্লিশটা বস্তুৰ বিক্ৰী দাম পঁচিশটা বস্তুৰ কিনা দামৰ সমান
লাভ বা লোকসানৰ সমা হাৰ আমা উলিয়াইছে হ্যাঁ এতিয়া কথাটো হ'ল কি এই অংকটো আমি কেনে ধৰণে কৰিম একেবাৰে সহজ অংক মাত্ৰ যিটো ষ্টেটমেণ্ট আমাক দিয়া যায় ষ্টেটমেণ্টটোতে আমাৰ অংকটো ফিনিশ হৈ আছে কেনে কৰিম আমি কি কৈছে 40 টা বস্তুৰ কিনা দাম ঠিক আছে কিনা দাম হ'লে কি হ'ব সিপি 40 টা কিনা দাম সিপি ইনটু 40 সমান কিমান দিছে আমাক 25 টা বস্তুৰ বিক্ৰী দাম কিমান আছে এসপি ইনটু 25 এইখিনি কথাই কৈছে আমাক আৰু তো বেলেগ কথা কোৱা নাই ঠিক আছে সিপি টো আমি ইয়াত ৰাখো এসপি টো ইয়াত লৈ আহো এসপি টো পুৰণ হৈছে ফেলাইলে হৰণ হ'ব এসপি সমান 25 টো এইফালে থাকিল 40 টো এইফালে গুচি দিলো আমি পুৰণ হৈছে হৰণ হ'ব 40 ইয়াৰ পৰা আমি কি গম পালো চোৱা সিপি 25 টকা এসপি 40 টকা কিনা দাম 25 টকা বেচা দাম 40 টকা যদি কিনা দাম আৰু বেচা দাম যদি বেছি হয় কিনা দাম যদি কম হয় লাভ হ'ব না লোকচান হ'ব লাভ হ'ব বিয়োগ কৰি দিলে আমি লাভটো গম পাম কিমান 40ৰ পৰা 25 গলে 15 টকা আমাৰ কি হ'ল লাভ হ'ল এই 15 টকা লাভ কিমানত হৈছে কিমানত এই 15 টকা লাভ হৈছে আমাৰ 25 টকাত এই হ'ল 25 টকাত 15 টকা আমাৰ লাভ হৈছে কিন্তু 100% হৈ গ'ল 25ৰে 100ক 15 গুণ 60% আমাৰ কি হ'ল প্ৰফিট হ'ল বুজি পাইছো নিশ্চয় আমি অংকটো এনেকুৱা ধৰণৰ অংক আশা কৰোঁ আপোনালোকৰ প্ৰফিট লষ্টৰ যিটো কনচেপ্ট আজি নিশ্চয় ক্লিয়াৰ হৈছে যদি ক্লিয়াৰ হোৱা নাই তেতিয়াহ'লে পৰৱৰ্তী পৰ্যায়ত আমি এই বিষয়ে আকৌ আলোচনা কৰিম মোক কেৱল আপোনালোকে জনাব আৰু যদি প্ৰফিট লষ্টৰে হওক বা অন্য কিবা অংক আছে মোক দিব একজনে অংক দিছে কিবা কিবি কিন্তু সেইবোৰ অংক মানে কি বহুতকেইটা অংক দিছে যিবোৰ একদম সহজ সহজ অংক যিবোৰ অংক মই যদি ইয়াতে কৰোঁ তেতিয়া আপোনালোকে বহুতে গুচি যাব কিয় গুচি যাব যে ইমান সহজ অংক কৰিছে মানে তেখেতৰ যি অংক যিজনে দিছে তেওঁ মানে কি বেচিক নলেজটো নাই অলপ মই অনুমান কৰিছোঁ চ' মই সেইখিনি অংক ইয়াত সন্নিৱিষ্ট কৰা নাই চ' যদি প্ৰয়োজন হয় লাগে কৰিম আমি ন' প্ৰব্লেম চ' আহোঁ তেতিয়াহ'লে আজি আমি আমাৰ ছেশ্যনটো আজি শেষ কৰিলোঁ অহাকালি আকৌ সন্ধিয়া 6 বজাত আমি আকৌ লগ হ'ম আটাই অন্য এটা টপিক লৈ কি টপিক ল'লে ভাল হ'ব আপোনালোকে মোক হোৱাটছএপত জনাব মই নিশ্চয় সেইমতে আগবাঢ়িম আপোনালোকৰ সুবিধাই মোৰ সুবিধা মোৰ প্ৰব্লেম নাই মই যিকোনো টপিকত আলোচনা কৰিম আপোনালোকৰ লাভ হ'ব লাগে আচল উদ্দেশ্য মোৰ আপোনালোকৰ লাভ হ'ব লাগে ঠিক আছে চ' থেংক ইউ আটাই আহিল মোৰ ক্লাছৰুমটোৱে আটাইকে থেংক ইউ হা